সন্ধিয়াৰ সময় আৰু আমাৰ গহপুৰৰ বৰপুখুৰী পাৰ খুবেই ধুনীয়া নহয়নে বাৰু পৰিৱেশটো। আৰু আমি আজি আছোঁ আমাৰ বৰপুখুৰী পাৰত, আৰু এই বৰপুখুৰী পাৰত আমি কিয় আছোঁ তাকো আপোনালোকক কৈ আছোঁ। আৰু আহকচোন প্ৰথমতে আমাৰ শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ প্ৰতিষ্ঠিত বৰপুখুৰীটো উপভোগ কৰি লওঁ। আৰু এয়াই হৈছে আমাৰ শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ প্ৰতিষ্ঠিত মূৰ্তিভাগ। আৰু ইয়াৰ কাষতে আছে ইংৰাজে খান্দি থৈ যোৱা বৰপুখুৰীটো। আৰু এইখনতে মই তেওঁলোকক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ, কাৰণ তেওঁলোকৰ বাবে আমি আজি স্বাধীনতাৰে মুক্ত আকাশৰ তলত ওলোৱা সোমোৱা কৰিব পাৰিছোঁ। আৰু সঁচাকৈ ইয়াৰ পৰিৱেশটো চাওকচোন, ইমান ধুনীয়া পৰিৱেশ চাওকচোন। বতৰটো ইমান মুকলি কৰিছে, দিনটো বৰষুণৰ পিছত যেতিয়া সন্ধ্যা অলপমান ৰ'দ ওলায় সঁচাকৈ খুব ভাল লাগে, মনটো ফৰকাল ফৰকাল লাগে। আৰু আমি আহোঁতে বৰষুণেই আছিলে আৰু এতিয়া অলপ সময় ফৰকাল কৰিছে কাৰণে খুব ভাল লাগিছে। আৰু ইয়াৰ পাৰত বহি অলপ সময় কটোৱা মজা কিন্তু সুকীয়া হয়। আৰু ইহঁতক চাওকচোন, মাছ অহাৰ মজা লৈ আছে বিস্কুট দলি মাৰি মাৰি। আৰু যেতিয়াই এখন বিস্কুট দিয়া হয় তেতিয়াই গোটেই মাছবোৰ জুমুৰ খাই আহে। আৰু এটা বিস্কুট দিলেই ডাঙৰ মাছবোৰ ওপৰা ওপৰি কৰি পেলাই সেই বিস্কুটটো খাবলৈ আহে। আৰু ইয়াৰ চাওকচোন কেনেদৰে খাইছে। আপোনালোকক কৈছিলোঁৱে নহয় এটা ৰিজনৰ কাৰণে মই বৰপুখুৰী পাৰত আহিছোঁ, আৰু এই ৰিজনটো হ'ল এয়া দেখিবলৈ পাইছে নহয় আমাৰ গহপুৰলৈ আহিছে লীনাবা। আৰু সকলোৱেতো আপোনালোকে চিনি পায়ে লীনাবা। লীনাবাৰ এটা ইউটিউব চেনেল আছে লীনা বিলি বুলি, আৰু খুব ধুনীয়া মিচিং খাদ্য ব্যঞ্জন বনায়। আৰু লীনাবাক মোতকৈ বেছি আপোনালোকে বেছি চিনি পাব। এয়া লীনাবাক আমাৰ গহপুৰলৈ লৈ আহিছোঁ ফুৰাবৰ কাৰণে। তাই মোক কণ্টেক্ট কৰিলে আৰু মোক গহপুৰখন অকণমান ফুৰাই দিম বুলি ক'লে। ত' আজি আহিছোঁ, ভাল লাগিছে লগ পাই মেলি তাই। আৰু লীনাবা যাতে এনেকৈ আমাৰ গহপুৰ আহি থাকক, গহপুৰৰ সকলোবোৰ সৌন্দৰ্য আমি লীনাবাক দেখাই থাকিব পাৰোঁ, সেইটোৱে কামনা কৰিলোঁ। আৰু পোনপ্ৰথমতে লীনাবা এই কনকলতা আৰু শ্বহীদ মুকুন্দ কাকতি প্ৰতিষ্ঠিত বৰপুখুৰী পাৰকে দেখাবলৈ লৈ আহিলোঁ। এতিয়া লৈ আহিছোঁ বিস্কুট। আৰু এই বিস্কুট কাৰ কাৰণে আহক চাওক। আৰু কৌজনী লীনাবাই মাছক দেখি, ইমানবোৰ মাছক একেলগে দেখি ভিডিঅ' কৰাতে লাগি আছে। আৰু মই লৈ আহিছোঁ বিস্কুট। বিস্কুট এটা দি দিয়া না, দি দিয়া, দি দিয়া। আৰু ইমানবাৰ আহিলোঁ কিন্তু কাছক দেখাৰ সৌভাগ্য নহ'ল, আজি কিনো সৌভাগ্য হ'ল কাছক দেখিলোৱে সঁচাকৈ। আৰু ইমান সময় দেখিলোঁ যে বিস্কুট শেষেই হৈ গ'ল দেখি দেখি। পাৰলৈ গুচি আহে আৰু থকাহেঁতেন বিস্কুট আহি গ'লহেঁতেন। আমাৰ লগত আমি বহুত সময় বৰপুখুৰীতে উপভোগ কৰিলোঁ। আৰু লীনাবাৰ পৰা জানোচোন আমাৰ গহপুৰখননো কেনেকুৱা লাগিলে, লীনাবা কেনেকুৱা লাগিলে আজি? ভাল লাগিছে, স্পেচিয়েলি মানে এটা ধুনীয়া সন্ধিয়া ইয়াতে স্পেণ্ড কৰিছোঁ পুখুৰীটোৰ পাৰত, ভাল লাগিছে। আৰু মানে মই ভাবোঁ এনেকুৱা এটা সন্ধিয়া মানে যিহেতু এতিয়া কৰোণাৰ টাইম, ক'তো বেলেগ জেগাত ক'তো যাবই নোৱাৰি, ত' এনেকৈ পুৰা নেচাৰেল এটা ফিল আহে, মানে ভাল লাগে আৰু এনেদৰে। লীনাবাৰ নিচিনাকৈ যদি আপোনালোকেও আমাৰ গহপুৰখন চাব বিচাৰে তেনেহ'লে আমি সদায় আছোঁ ৰেডি। লীনাবাক আকৌ আহিবলৈ কৈছোঁ, স্পেচিয়েলি যোনটো বৰপুখুৰী পাৰত আহিব, প্লাছ এই কাছটো একদম ধুনীয়া টাইমিং। আৰু এতিয়া আমি গৈ আছোঁ আমাৰ গহপুৰ থানৰ অভিমুখে। আৰু যোৱা 28 জুলাই তাৰিখে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই গহপুৰ থানাখন সংৰক্ষণস্থলী হিচাপে আৰু পৰ্যটনৰ কেন্দ্ৰ হিচাপে ঘোষণা কৰে। আৰু লীনাবা গহপুৰ আহিছেই যেতিয়া মই গহপুৰ থানাখনটো দেখুৱাব লাগিবই, সেই গতিকে গৈ আছোঁ আমি গহপুৰ থানাৰ অভিমুখে। আৰু এইখনেই হৈছে সেইখন থানা যিখন থানাৰ সন্মুখত পতাকা উত্তোলন কৰিবলৈ গৈ 18 বছৰ বয়সত কনকলতাই নিজৰ প্ৰাণ ত্যাগ কৰে। আৰু এই আন্দোলনত তেওঁৰ লগত আছিল মুকুন্দ কাকতি।
তেওঁলোকৰ শেষ শ্লোগান আছিল বন্দে মাতৰম আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ আৰু আশা কৰোঁ আপোনালোকে ভাল পাইছে যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব